আমার এডুকেশনাল ইউটিউব চ্যানেল বিদ্যালয় অসম চ্যানেলটো সাবস্ক্রাইব করার কারণে চ্যানেলটোর কাতে লাগি থকা রঙা রঙের সাবস্ক্রাইব বটনটো ক্লিক করে দিবা। আর সাবস্ক্রাইব বটনটো ক্লিক করার পিছত ইয়ার ওচৰতে আহি যাব এটি কলা রঙের ঘন্টি বটন বা বেল আইকন। তোমালোকে বেল আইকনটো ক্লিক করে অল অপশনত বা পার্সোনালাইজড অপশনত ক্লিক করে দিবা, যাতে চ্যানেলটো নতুন নতুন ভিডিও আপলোড হওয়ার লগে লগে তোমালোকে নোটিফিকেশন বা মেসেজ পাই যাবা। আৰু প্লেলিস্ট হিসাবে ভিডিও চোৱাৰ কাৰণে চ্যানেল ভিডিও এটা থকা ডেসক্রিপশন বক্সত ক্লিক করবা। আৰু ডেসক্রিপশন বক্সত আটাইবোৰ ভিডিও লিংক দিয়া আছে, এটা প্লেলিস্ট দিয়া আছে জেনেৰেল ম্যাথমেটিক্স সাধাৰণ গণিতৰ প্লেলিষ্ট লিংক দিয়া আছে, তাত ক্লিক কৰিলে গণিত ভিডিও পাই যাবা। সায়েন্সত জেনেৰেল সায়েন্সৰ প্লেলিষ্ট ক্লিক কৰিলে বিজ্ঞান ভিডিও পাই যাবা। এনেকৈ যাবা, এনেকৈ সকলোবোৰ ভিডিও লিংক দিয়া আছে, ইয়াৰ পৰা তোমালোকে ভিডিঅ'বোৰ চাব পাৰা। সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যনেল ইউটিউব চেনেল বিদ্যালয় অসমলৈ। আজি আমি এইখন ভিডিঅ'ত আলোচনা কৰিম প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বিষয়ে, অৰ্থাৎ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ধাৰণা আৰু বিশ্লেষণ আগবঢ়াবলৈ চেষ্টা কৰিম। গতিকে সকলোৱে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবলৈ যত্ন কৰিবা। তো প্ৰথমে প্ৰেজেণ্ট টেন্স, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, ইতিমধ্যে আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্স সমাপ্ত কৰিছোঁ। যদি চোৱা নাই ভিডিঅ'টো চাব পৰা চেনেলটো ভিজিট কৰি। এতিয়া প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সনো কি সেইখিনি আমি আগতে জানিব লাগিব। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স নামটোৰ পৰা আমি গম পাই আছোঁ যে কোনো এটা ক্ৰিয়া বা কাৰ্য বা ঘটনা এটা বৰ্তমান সময়ত যেতিয়া চলি থকা বুজায় তেতিয়া আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰোঁ। অৰ্থাৎ ক্ৰিয়াটো চলি থাকিব লাগিব, কণ্টিনিউটি থাকিব লাগিব ক্ৰিয়াটো, আৰু বৰ্তমান সময়ত হ'ব লাগিব, তেতিয়াহ'লে সেইটো ক্ৰিয়াই যিটো বাক্য গঠন কৰিব সেইটো হ'ব প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। আমি ভালদৰে বিশ্লেষণ কৰাৰ কাৰণে আমি ইয়াত লিখিছোঁ, ইয়াৰ পৰা আমি চাব পাৰোঁ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সে কি কৰে। কোনো এটা কাৰ্য বা ঘটনা বা ক্ৰিয়া বৰ্তমান সময়ত চলি থকা বুজায়, চলিয়ে আছে কামটো তেনেকুৱা বুজায়। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ চেণ্টেন্স এটাত বি ভাৰ্ব, এম, ইজ আৰু নতুবা আৰ, অৰ্থাৎ তিনিওটাতে একেলগে ব্যৱহাৰ কৰা নহ'ব, নতুবা হয়তো এম ব্যৱহাৰ কৰাব, ইজ ব্যৱহাৰ কৰাব, নতুবা আই ব্যৱহাৰ কৰাব, আইৰ লগত এম, হা উইৰ লগত আৰ, প্লুৰেল ফৰ্মৰ লগত এইবিলাক তোমালোকে জানাই কম বেছি জানাই। থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ হি, সি, যদু, মধু, ৰাম, ইট, দিজ, ডেট এইবিলাকৰ লগত ইজ বহিব, বাকী গোটেইখিনিৰ লগত আৰ বহিব, আৰু কেৱল এমৰ আইৰ লগত এম বহিব। আই এম ৰিডিং এ বুক, মই এখন কিতাপ পঢ়ি আছোঁ। আৰু ইয়াত মন কৰিবলগীয়া কথাটো হৈছে যে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত আমি যিটো ভাৰ্ব ব্যৱহাৰ কৰিম, মেইন ভাৰ্ব, ইয়াত মেইন ভাৰ্বো থাকিব, অক্সিলিয়াৰী ভাৰ্ব একেলগে থাকিব, ঠিক আছে। প্ৰেজেণ্ট ইনডিফিনিট বা চিম্পল প্ৰেজেণ্ট টেন্স যেতিয়া আমি আলোচনা কৰিছোঁ তেতিয়া আমি তাত লক্ষ্য কৰিছোঁ, আমি তাত শিকিছোঁ যে প্ৰেজেণ্ট ইনডিফিনিট টেন্সত মেইন ভাৰ্ব আৰু অক্সিলিয়াৰী ভাৰ্ব বা বি ভাৰ্বেই হওক, বি ভাৰ্ব অক্সিলিয়াৰী ভাৰ্বৰ এটা বিভাগ, এটা প্ৰকাৰ, হয় না, এটা গ্ৰুপ, তাতে একেলগে থাকিব নোৱাৰে। হয়তো তাতে এম ই জাৰৰ পৰা যিকোনো এটা থাকিছিল, নতুবা মেইন ভাৰ্ব থাকিছিল, কিন্তু প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স আৰু প্ৰেজেণ্ট পাৰ্ফেক্টতো একেই, প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ একেই, এই টেন্সবোৰত আমি কি পাম, অক্সিলিয়াৰী ভাৰ্ব এম ইজ আৰই হওক, বেলেগ হেভ হেজেই হওক, এইবোৰ আমি কি পাম, অক্সিলিয়াৰী ভাৰ্ব আৰু মেইন ভাৰ্ব দুয়োটা একেলগে থাকিব বাক্য এটাত। আৰু মেইন ভাৰ্বটো কোনটো ফৰ্মত থাকিব, মেইন ভাৰ্বটো থাকিব প্ৰেজেণ্ট পাৰ্টিচিপল ফৰ্ম, যাক এম এম মেইন ভাৰ্বৰ লগত প্লাছ আই এন জি কৰিলেই কি হৈ যায়, প্ৰেজেণ্ট পাৰ্টিচিপল ফৰ্ম আহি যায়। এতিয়া কাৰোবাৰ যদি অলপ সমস্যা আছে প্ৰেজেণ্ট পাৰ্টিচিপল, পাষ্ট পাৰ্টিচিপল কি বা পাষ্ট ফৰ্মবিলাক অলপ প্ৰব্লেম থাকে, তেনেহ'লে এই বিষয়ে মই এটা ভিডিঅ' বনাইছোঁ, প্ৰেজেণ্ট পাষ্ট এণ্ড পাষ্ট পাৰ্টিচিপল ফৰ্ম অফ ভাৰ্বছ, তোমালোকে চেনেলটো ভিজিট কৰি চাব পাৰা। যদি মই পাৰোঁ তেনে চেষ্টা কৰিম ডেছক্ৰিপশ্যনত লিংকটো দিয়াৰ কাৰণে। যিকেই নহওক, এতিয়া আমি যাওঁ ফৰ্মেশ্যনলৈ। মই ডিডাক্টিভ মেথডে ইউজ কৰিম, যিহেতু বেছিভাগ ক্ষেত্ৰত ডিডাক্টিভ মেথডে ইউজ কৰা হয়। ইণ্ডাক্টিভ মেথডটো ভাল মেথড, কিন্তু বেছি ইউজ কৰা নহয় কাৰণে ছাত্ৰ ছাত্ৰীয়ে ভালদৰে বুজিব নোৱাৰিব পাৰে কিবা ধৰণে, ঠিক আছে। তাৰ কাৰণে বহুত অভ্যাস আৰু বহুত সময় দৰকাৰ হয়। গতিকে আগতে আমি কি কৰিম, ফৰ্মেশ্যনটো অলপ উনুকিয়াই ল'ম যে ফৰ্মেশ্যনটো কেনেকুৱা। এতিয়া মই ক'লোঁ যে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সে কি কৰে, কোনো এটা ক্ৰিয়া বা ঘটনা বা কাৰ্য এটা চলি থকা, বৰ্তমানে চলি থকা বুজায়। এতিয়া আমি অসমীয়া ভাষাৰ ক্ষেত্ৰত আমি কি কৰোঁ, এনে চলি থকা ক্ৰিয়াৰ ক্ষেত্ৰত আমি কি ব্যৱহাৰ কৰোঁ, আছোঁ, ঠিক আছে, শেষত আছোঁ,
যাক কি বুলি কয়, ক্ৰিয়া বিভক্তি বুলিও কয় কিজানি, ইচ্ছে এইবিলাক ক্ৰিয়া বিভক্তি কয় কিজানি, মই ইমান চিবৰ নহয়, ক্ৰিয়া বিভক্তি বুলি কয় কিজানি, চাই ল'বা তোমালোকে, সেইকাৰণে হওক আছো, হা ইচ্ছে, ইচ্ছে নহয় আছে, আছো মানে মই কিতাপ, মই এখন কিতাপ পঢ়ি আছো, হা ইয়াৰ লগত মইৰ লগত আছো হ'ল, তেওঁ কিতাপ পঢ়ি আছে, তুমি কিতাপ পঢ়ি আছা, আছো, আছে, আছা, আপুনি কিতাপ পঢ়ি আছে, তাই কিতাপ পঢ়ি আছে, আছে, ইহঁতে কিতাপ পঢ়ি আছে, গতিকে আছা, আছো, আছে, এই শব্দবোৰ যেতিয়া থাকিব তেতিয়াহ'লে আমি ভাবিব লাগিব এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য। মই অসমীয়াত কৈছোঁ কাৰণ আগতে নিজৰ মাতৃভাষাত বুজিব লাগিব বস্তুটো, তেতিয়াহ'লেহে আমি বেলেগ ভাষা এটাত ভালদৰে বুজিব পাৰিম, ঠিক আছে। গতিকে এনেবোৰ পৰিস্থিতিৰ ক্ষেত্ৰত কি হয়, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰা হয়। এতিয়া প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মেশ্যন কেনেকৈ, অৰ্থাৎ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স এটা বাক্য এটা কেনেকৈ গঠন কৰা হয় তাৰ যদি আমি সূত্ৰ হিচাপে এইটো শ্বৰ্ট এটা শ্বৰ্ট ফৰ্মুলাত আমি লিপিবদ্ধ কৰিব পাৰোঁ, এইটো হৈছে ছাবজেক্ট। ছাবজেক্ট মানে ডোৰ অফ দ্য একশ্যন কৰ্তা, অৰ্থাৎ ছাবজেক্ট মানে তাত নাউন বা প্ৰনাউন থাকিব, ৰাম, ৰহিম, যদু, মধু এইবিলাক নাউন থাকিব পাৰে, নহ'লে হি, চি, ইট, দিছ, ডেট, দে, উই, হা, ইউ, এইবিলাক কি, এইবোৰ কি থাকিব পাৰে, প্ৰনাউন থাকিব পাৰে, অৰ্থাৎ ডোৰ অফ দ্য একশ্যন যিয়ে কাম কৰে সিয়ে কৰ্তা, ছাবজেক্ট মানে কৰ্তা, প্লাছ তাৰ লগত এম ইজ আৰ, অৰ্থাৎ এম শ্লেচ ইজ শ্লেচ আৰ মানে যাৰ লগত যিটো বহে, যেনে আইৰ লগত এম বহিলে এম বহাব লাগিব, উইৰ লগত আৰ বহে উই আৰ, দেৰ লগত আৰ বহে প্লুৰেল ফৰ্ম, এক বহুবচনত আৰ বহে আৰ, হি, চি, যদু, মধু, ইট, ইজ, ডেট, এইবোৰ এইবোৰ প্ৰনাউনৰ ক্ষেত্ৰত বা নাউনৰ ক্ষেত্ৰতে ৰাম, যদু, মধু কি বহিব, ছিংগুলাৰ ফৰ্মত আছে, ইজ বহিব, ঠিক আছে, যিটো বহিব এম ইজাৰ পৰা সেইখিনি আমি বহাব লাগিব। প্লাছ প্ৰেজেণ্ট পাৰ্টিচিপল অফ ভাৰ্ব, অৰ্থাৎ মেইন ভাৰ্বৰ লগত আই এন জি ফৰ্মত থাকিব, মেইন ভাৰ্ব প্লাছ আই এন জি, মেইন ভাৰ্বটোৰ শেষত ই থাকিলে ইটো গুচি যায়, আই এন জি হয়, আমি আলোচনা কৰিছোঁ বেলেগ এটা ভিডিঅ'ত আলোচনা কৰিছোঁ সেই তিনিটা ফৰ্মৰ বিষয়ে কেনেকৈ সহজে আমি তাক বুজিব পাৰোঁ, শিকিব পাৰোঁ মুখস্থ নকৰাকৈ। প্লাছ অবজেক্ট, অবজেক্ট মানে কি, কৰ্ম, অৰ্থাৎ কোনটো কাম কৰা হয়, কাৰ ওপৰত কামটো কৰা হৈ আছে, কৰ্তা, ছাবজেক্ট প্লাছ এম ইজ আৰ, এই তিনিটা প্ৰেজেণ্ট ফৰ্ম অফ বি ভাৰ্ব, প্লাছ মেইন ভাৰ্ব প্লাছ আই এন জি, যাক আমি প্ৰেজেণ্ট পাৰ্টিচিপল বুলি ক'ব পাৰি, প্লাছ অবজেক্ট কৰ্ম, এইখিনি হৈছে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ফৰ্মেশ্যন। ফৰ্মেশ্যনটো মুখস্থ কৰাৰ কোনো দৰকাৰেই নাই, ফৰ্মেশ্যন কি কৰে, যিকোনো এটা বাক্য মনত ৰাখিলেই হ'ল। যেনে মই এটা বাক্য লৈছোঁ, হি ইজ, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য তাৰমানে, হি ইজ ৰাইডিং, হি ইজ ৰাইডিং এ বাইচাইকেল, হি ইজ ৰাইডিং এ বাইচাইকেল, তেওঁ এখন চাইকেল চলাই আছে। ইয়াত সিটো কি ছাবজেক্ট প্লাছ ইজ আহিছে, মানে কি ইয়াত এম ইজ আৰ আহিব, সিৰ লগত ইজ বহি কাৰণে ই দিছোঁ, গতিকে এম ইজ আৰ, এম শ্লেচ ইজ শ্লেচ আৰ, এম ইজ আৰ প্লাছ ৰাইট প্লাছ আই এন জি হৈছে, অৰ্থাৎ মেইন ভাৰ্বৰ লগত আই এন জি যোগ হৈছে, প্লাছ এইটো আমি কনচিডাৰ কৰিব নালাগে ইয়াত ফৰ্মেশ্যনত, অবজেক্টটো হৈছে বাইচাইকেল, কি চলাই, অবজেক্ট চলাই, গতিকে এইখিনি ফৰ্মুলা হৈ গ'ল। আমি যিকোনো এনেকুৱা যিকোনো টেন্সৰ এই ক্ষেত্ৰত আমি ফৰ্মুলাটো মুখস্থ কৰাৰ দৰকাৰ নাই, তাৰ যিকোনো এটা এক্সাম্পল আমি মনত ৰাখি ল'ম, যিকোনো এটা এক্সাম্পল, সেই এক্সাম্পলৰ পৰা আমি ফৰ্মুলাটো ডিকোড কৰিম, ফৰ্মুলাটো উলিয়াম, তেতিয়াহ'লে মনত থাকি যাব। ফৰ্মুলা ডাইৰেক্ট মুখস্থ কৰিলে একো মনত নাথাকে, একো বুজি পোৱা নাযায়, আৰু পৰিস্থিতিটো বুজিব লাগিব। যেনে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সে বৰ্তমান সময়ত কোনো এটা কাম চলি থকা বুজায়, কোনো এটা কাম চলি আছে, স্তব্ধ হোৱা নাই, কামটো চলি আছে, ৰামে এখন কিতাপ পঢ়ি আছে, ৰহিমাই এটি গীত গাই আছে, সীতাই এখন চিঠি লিখি আছে, মই তোমালোকক ইংৰাজী শিকাই আছোঁ, মিষ্টাৰ বৰুৱাই অফিচলৈ গৈ আছে, চৰাইবোৰে আকাশত উৰি আছে, এই আটাইবোৰ বাক্য হৈছে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য। এইখিনি আমি ইংৰাজীত ক'ব লাগে, ৰাম ইজ ৰিডিং এ বুক, ৰামে এখন কিতাপ পঢ়ি আছে, ৰহিমা ইজ ছিংগিং এ ছং, ৰহিমা এটি গীত গাই আছে,
আই এম টিচিং ইউ ইংলিছ, মই তোমালোকক ইংৰাজী শিকাই আছোঁ। দ্য বাৰ্ডছ আৰ ফ্লাইং ইন দ্য স্কাই, চৰাইবোৰে আকাশত উৰি আছে। আৰু বহুত দ্য কাউজ আৰ গ্ৰাজিং ইন দ্য ফিল্ড, গাই গৰুবোৰে কি কৰি আছে, পথাৰত ঘাঁহ খাই আছে। ঠিক আছে, অৰ্থাৎ কামবোৰ যিকেইটা আমি ইয়াত কাম উল্লেখ কৰিলোঁ, ঘটনা উল্লেখ কৰোঁ কৰিলোঁ, এইখিনি কি বৰ্তমান সময়তে চলিয়ে আছে। সেইকাৰণে ইয়াক কোৱা হয় প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। ঠিক আছে, গতিকে আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ আমি ফৰ্মুলাটোতো এটা এক্সাম্পলৰ পৰাই ফৰ্মুলাটো ওলালোঁ, একেই ফৰ্মুলা, এইখিনি মনত ৰাখিলেই হ'ল, যিকোনো এটা এক্সাম্পল মনত ৰাখিলেই হ'ল। ঠিক আছে, তাৰ পৰা আমি ফৰ্মুলাটো মনত ৰাখিব পাৰি, সহজতে মনত ৰাখি থাকি যাব, অলপ প্ৰেক্টিচ কৰিলেই হৈ যাব, মুখস্থ কৰাৰ কোনো প্ৰয়োজন নাই। আৰু মুখস্থ কৰিলে ডাইৰেক্ট একো নুবুজাকৈ এইটো পিছত মনতো নাথাকে, ভালদৰে প্ৰব্লেম হৈ যায় পিছত। ঠিক আছে, গতিকে আমি কেইবাটাও ইয়াত আমি উদাহৰণ ল'ম স্পষ্ট হোৱাৰ কাৰণে। ৰাম ইজ ৰিডিং, ৰাম ইজ ৰিডিং এ বুক, ফুল ষ্টপ। ৰাম ইজ ৰিডিং এ বুক, ৰামে এখন কিতাপ পঢ়ি আছে। ৰাম হৈছে ছাবজেক্ট প্লাছ এম ইজ, আৰু পৰা ইজ আহিছে ৰামৰ লগত, ইজ বহিব থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ ৰাম, সেইকাৰণে ইজ বহিছে। প্লাছ ৰিড প্লাছ আই ইজ ৰিডিং, এইটো হৈছে আৰ্টিকল এণ্ড বুকটো হৈছে অবজেক্ট। ছাবজেক্ট প্লাছ এম ইজ আৰ প্লাছ প্ৰেজেণ্ট পাৰ্টিচিপেল ডেট ইজ ভাৰ্ব প্লাছ আই এন জি প্লাছ অবজেক্ট, ঠিক আছে, মেইন ভাৰ্ব। ৰামে এখন কিতাপ পঢ়ি আছে, মই অসমীয়াত লিখি নিদিওঁ, এনেকৈ লিখিলে বহুত সময় যাব, মই কৈ আছোঁ, ভালদৰে মনত ৰাখিবা। সীতা বা সীতা স্পেলিংটো এছ এইচ দিলেও হয়, এছ দিলেও হয়। সীতা ইজ ৰাইটিং, সীতা ইজ ৰাইটিং এ লেটাৰ, সীতা ইজ ৰাইটিং এ লেটাৰ, ফুল ষ্টপ, এফাৰ্মেটিভ। সীতাই এখন চিঠি লিখি আছে, ঠিক আছে। আই এম, সেইখিনি লৈ আছোঁ বাৰে বাৰে, ঠিক আছে, বেলেগ আৰু কি লওঁ এক্সাম্পল। আই এম টিচিং ইউ ইংলিছ নাও, ইংলিছ নাও। আই এম টিচিং ইউ ইংলিছ নাও, মই এতিয়া তোমালোকক ইংৰাজী শিকাই আছোঁ। ঠিক আছে, তাৰপিছত এক্সাম্পল লৈছোঁ, দ্য বাৰ্ডছ, বাৰ্ডছ প্লুৰেল ফৰ্ম, ইয়াৰ লগত আৰ বহিব, দ্য বাৰ্ডছ আৰ ফ্লাইং, উৰি আছে, ফ্লাইং, ফ্লাই প্লাছ আই এন জি, মেইন ভাৰ্ব প্লাছ আই এন জি, ফ্লাইং। দ্য বাৰ্ডছ আৰ ফ্লাইং ইন দ্য স্কাই, ইন দ্য স্কাই, চৰাইবোৰে আকাশত উৰি আছে। They are playing, they লগত আৰ বহিব, দে আৰ প্লেয়িং, প্লে প্লাছ আই এন জি, প্লেয়িং, ফুটবল ক্ৰিকেট যিকোনো এটা দিলেই হ'ল, দে আৰ প্লেয়িং ক্ৰিকেট ইন দ্য গ্ৰাউণ্ড, অ'কে, দে আৰ প্লেয়িং ক্ৰিকেট, ইহঁতে ক্ৰিকেট খেলি আছে। ইউ, ইউৰ লগতো আৰ বহিব, ইউ আৰ ছিংগিং, ইউ আৰ ছিংগিং এ ছং, ফুল ষ্টপ। তুমি এটি গীত গাই আছা বা আপুনি এটি গীত গাই আছে, ঠিক আছে। অসমীয়া ভাষাত তুমি আপুনি হয়, কিন্তু ইংৰাজীত ইউ ইউৱেই হয়, ইউ ইউ মানে তুমি, ইউ মানে আপুনি। এতিয়া কাৰ লগত কথা পাতি আছা, সৰু না ডাঙৰ কি হিচাপে কথা পাতিব লাগিব, সেই হিচাপে যিটো কণ্ঠস্বৰ, সেই হিচাপে কণ্ঠস্বৰ আহি যাব, বাকী একো পৰিৱৰ্তন নহয়। ইউ আৰ ছিংগিং এ ছং, তুমি এটি গীত গাই আছা। এতিয়া প্ৰশ্নবোধক বাক্য এটা যদি লওঁ, হোৱাট আৰ ইউ ডুইং নাও, হোৱাট হোৱাট আৰ ইউ ডুইং নাও, সচৰাচৰ ব্যৱহাৰ হয় বাক্যটো, হোৱাট আৰ ইউ ডুইং নাও, প্ৰশ্নবোধক বাক্য, হোৱাট আৰ ইউ ডুইং নাও, তুমি এতিয়া কি কৰি আছা। হোৱাট আৰ ইউ ডুইং নাও, এইটোৱেই আৰ ইউ প্লেয়িং ক্ৰিকেট,
আর ইউ প্লেয়িং ক্রিকেট? আর ইউ প্লেয়িং ক্রিকেট নাও? ক্রিকেট নাও, আর নাও আর ইউ প্লেয়িং ক্রিকেট? আর ইউ প্লেয়িং ক্রিকেট নাও? আৰটো আগত আহি গৈছে, ইউ আৰ প্লেয়িং ক্ৰিকেট নাও, আৰ ইউ প্লেয়িং ক্ৰিকেট নাও, তেতিয়াহ'লে কি হৈ গৈছে, বাক্যটো ইণ্টাৰগেটিভ প্ৰশ্নবোধক হৈ গৈছে। এইটো এইটো বিষয়ে মই এটা ভিডিঅ' বনাইছোঁ, ইণ্টাৰগেটিভ এফাৰ্মেটিভ নেগেটিভ কেনেকৈ আমি বনাব পাৰি বা ট্ৰেন্সফৰ্ম কৰিব পাৰি, পৰিৱৰ্তন কৰিব পাৰি এটা বাক্য বা আন এটা বাক্য, যদি চোৱা নাই সেইটো তোমালোকে পিছত চাব পাৰা ভিডিঅ'টো, চেনেলটো ঠিক আছে, গোটেইখিনি ভিডিঅ' চেনেলটোত আহি যাব লাহে লাহে, কিন্তু একেবাৰে গভীৰভাৱে আলোচনা কৰা হ'ব, একেবাৰে এটা হেৰি আনটোত জাম্প কৰা নহয়। টেন্স শিকাই আছোঁ মানে ইয়াত টেন্স একেবাৰে গুৰিৰ পৰা কমপ্লিট কৰি তাৰপিছত বেলেগখিনি আৰম্ভ কৰিম, নেৰেশ্যন ভইচ এইবিলাক। কিন্তু এটা কথা হ'ল, প্ৰিপজিশ্যনটো ইয়াৰ লগে লগে আৰম্ভ কৰাৰ চেষ্টা কৰিম, যে প্ৰিপজিশ্যনটো অলপ বেলেগ বস্তু আৰু অলপ জটিল বস্তু, সেইকাৰণে আৰ ইউ প্লেয়িং ক্ৰিকেট নাও, তুমি এতিয়া ক্ৰিকেট খেলি আছানে? হোৱাট আৰ ইউ ডুইং নাও, তুমি এতিয়া কি কৰি আছা? ঠিক আছে, এই বাক্যবোৰ হৈছে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য, ঠিক আছে। গীতা ইজ, গীতা ইজ ডেগিং, দিলো এটা ডেগিং, ডাবল জি ডেগিং, ডিগ ডাবল জি আহি গেছে ইয়াত, আসল ভাবটো হৈছে সিঙ্গেল ডি, কিন্তু সিঙ্গেল জি, ডাবল আই এন জি বহলে ডাবল হৈ যাব। গীতা ইজ ডেকিং এ পিট নেও, পিট মানে গাঁত, গীতাই এটি গাঁত খান্দি আছে, গীতাই এতিয়া এটি গাঁত খান্দি আছে, ইট ইজ রেইনিং নাও, ইট ইজ রেইনিং নাও, এতিয়া বরষুণ দি আছে, বরষুণ কোনে দি আছে, ঠিক আছে, ইট ইজ রেইনিং নাও, কোনে দি আছে, ইয়াত স্পষ্টভাবে নহয়, কারোবার মতে ভগবানে দি আছে বরষুণ, ঈশ্বরে দি আছে, নাস্তিকর মতে তো নহয়, প্রকৃতি দি আছে, গতিকে যিটো চেণ্টেন্সৰ সাবজেক্টটো স্পষ্ট নহয় সেইবোৰ চেণ্টেন্সৰ ক্ষেত্ৰত আমি ইট ব্যৱহাৰ কৰোঁ, ইট ইজ রেইনিং নাও, এতিয়া বরষুণ দি আছে, কিন্তু ইয়ে বরষুণ দি আছে নহয়, ইয়াৰ অৰ্থত এতিয়া বরষুণ দি আছে, ইট ইজ রেইনিং নাও, তাৰ সাবজেক্টটো নাই, সাবজেক্টটো ইয়াত নাইয়েই, কিন্তু সাবজেক্টটো আছে মানে উজ্জ হৈ আছে, সেইকাৰণে ইয়াত ইটে সাবজেক্টটোৰ কাম সহায় কৰিছে, ইটে কিন্তু সাবজেক্ট বুজোৱা নাই, ক্ৰিয়াটো সম্পাদিত হৈছে তাক সূচাইছে, ইট ইজ রেইনিং নাও, এতিয়া বরষুণ দি আছে, ইত্যাদি বাক্যবোৰ হৈছে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য, আৰু একো ঝামেলা নাই ইয়াতে, জাষ্ট আমি কেৱল জানিব লাগে আয়ৰ লগত এম, এইখিনিতে আগতো আলোচনা কৰিছোঁ বাৰে বাৰে, উইৰ লগত কি হ'ব, ইয়াত আৰ হ'ব, আই এম উই আৰ, ঠিক আছে, ইউ আৰ হ'ব, ইউৰ লগত আৰ হ'ব, ফাৰ্ষ্ট ছেকেণ্ড পাৰ্চন ছিংগুলাৰ প্লুৰেল দুয়োটা একে, ইউ আৰ, ঠিক আছে, হি শি ইট এইবোৰৰ লগত কি হ'ব, ইজ বহিব, ঠিক আছে, ৰাম যদু মধু এজন এজন নাম বুজালে, ৰাম গীতা সীতা এইবোৰৰ লগতে কি বহিব, ইজ বহিব, ঠিক আছে, দেই দেইৰ লগত কি বহিব, আৰ বহিব, এইখিনি আমি জানোৱেই, হা এইখিনি জাষ্ট জানিব লাগে, বাকী এটা চেণ্টেন্স আমি মনত কৰি এক্সাম্পলটো লৈ তাৰপিছত আমি যদি ফৰ্মুলাটো বাৰে বাৰে তাৰ পৰা ভাঙি থাকোঁ, অৰ্থাৎ ছাবজেক্ট প্লাছ এম ইজ আৰ প্লাছ মেণ্ডাৰ প্লাছ আই এন জি ডেট ইজ প্ৰেজেণ্ট পাৰ্টিচিপল ফৰ্ম অফ দ্য ভাৰ্ব প্লাছ অবজেক্ট, এনেই হৈ গ'ল। আৰু এটা এইখিনি বাক্য যে মই লিখিলোঁ ইয়াত তোমালোকে লক্ষ্য কৰিছা, নিশ্চয় লক্ষ্য কৰিছা যে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ যিকোনো বাক্যৰ এটা বৈশিষ্ট্য আছে, কিছুমান বাক্যত মানে নাও থাকিব, নাওটো কি, এডভাৰ্ব, ক্ৰিয়াটো কেতিয়া সম্পাদন হৈ আছে তাৰ এটা অনুমান দিয়ে এডভাৰ্ব, নাওটো হৈছে এডভাৰ্ব, গতিকে নাও এডভাৰ্বটো কেৱল কেৱল মাত্ৰ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সতহে ব্যৱহাৰ কৰা হ'ব, বেলেগ টেন্সত ব্যৱহাৰ কৰা নহয়, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সতে কেৱল নাও ব্যৱহাৰ হয়, কণ্টিনিউৱাছ টেন্স। যদি তোমালোকে কোনো এটা বাক্য যেনেকুৱা পোৱা তাক কাৰেকশ্যন, চেণ্টেন্স কাৰেকশ্যন কৰিব লাগে বা ভাৰ্ব কাৰেকশ্যন কৰিব লাগে, ঠিক আছে,
তেতিয়া আৰু চেণ্টেন্সটোৰ শেষত নাও লিখ নাও দি আছে, নাও এডভাৰ্ব দি আছে, তাৰপৰা টাইম ফ্ৰেজ বুলি ক'ব পাৰা। ইয়াত নাও টাইম ফ্ৰেজ, টাইম বুজাইছে, সময় বুজাইছে। যদি থাকে তেনেহ'লে দ্য চেণ্টেন্স মাষ্ট বি প্ৰেজেণ্ট, মাষ্ট বি ইন প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। বাক্যটো নিশ্চিতভাৱে 100% নিশ্চিতভাৱে কি হ'ব, বাক্যটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত থাকিব। গতিকে নাও শব্দটোৰ পৰাই আমি গম পাম যে বাক্যটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য। ঠিক আছে, আৰু এটা এক্সাম্পল লৈছোঁ। দ্য বেবি কেঁচুৱা, দ্য বেবি ইজ, থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, দ্য বেবি এইখন ইজ হৈছে, ইজ বহিছে ইয়াৰ লগত। দ্য বেবি ইজ ক্ৰাইং, ক্ৰাই প্লাছ আই এন জি, ক্ৰাইং। দ্য বেবি ইজ ক্ৰাইং, কেঁচুৱাটোৱে কান্দি আছে। বিকজ এইটো অলপ কম্পাউণ্ড চেণ্টেন্স হৈ গ'ল, বিকজ ইট ইজ হাংগ্ৰি। বিকজ ইট ইজ হাংগ্ৰি জইণ্ট চেণ্টেন্স, কাৰণটো কি, দ্য বেবি ইজ ক্ৰাইং, কেঁচুৱাটোৱে কান্দি আছে, বিকজ কাৰণ কি, ইট ইজ হাংগ্ৰি কাৰণ কেঁচুৱাটোৱে কান্দি আছে কাৰণ ভোক লাগিছে, বিকজ ইট ইজ হাংগ্ৰি। ঠিক আছে, ৰাম এণ্ড ৰহিম আৰ গোয়িং টু শ্বিলং, ৰাম এণ্ড ৰহিম আৰ গোয়িং টু শ্বিলং, ৰাম আৰু ৰহিমে শ্বিলঙলৈ গৈ আছে। ঠিক আছে, উই আৰ ডুইং দ্য সাম, সাম মানে অংক, অংক বুজাইছে, সাম মানে সমষ্টি বুজায়, কিন্তু ইয়াত অংক বুজাইছে। উই আর ডুইং দ্য সাম, আমি অংকটো কৰি আছো, নাও আমি এতিয়া অংকটো কৰি আছো। ঠিক আছে, আমি এতিয়া কি কৰি আছো, আমি এতিয়া অংকটো কৰি আছো। ৰাম এণ্ড ৰহিম আৰ গোয়িং টু শ্বিলং, ৰাম আৰু ৰহিমে শ্বিলঙলৈ গৈ আছে। উই আৰ ডুইং দ্য সাম নাও, আমি এতিয়া অংকটো কৰি আছো। এতিয়া প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বাক্য নেগেটিভ কৰোঁতে প্ৰব্লেম নাই, ইণ্টাৰগেটিভ কৰোঁতে প্ৰব্লেম নাই, কাৰণ ইয়াত এম ইজ আৰ থাকেই। গতিকে আমি নেগেটিভ কৰিব লাগিলে এম ইজ আৰ যিকেইটো নাথাকক তাৰপিছত কেৱল আমি তাৰ লগত কেৱল আমি এটা নট বহুৱাই দিব লাগিব। অৰ্থাৎ ইজ থাকিলে ইজ নট, এম থাকিলে এম নট, আৰ থাকিলে আৰ নট বহালেই সেই বাক্যটো নেগেটিভ হৈ যাব অট'মেটিকেলি। যেনে ৰাম এণ্ড ৰহিম আৰ, এইটোৱে ল'লোঁ, ৰাম এণ্ড ৰহিম আৰ গোয়িং টু শ্বিলং, ৰাম এণ্ড গোয়িং, ৰাম এণ্ড ৰহিম আৰ নট গোয়িং টু শ্বিলং, ৰাম আৰু ৰাম আৰু ৰহিমে শ্বিলঙলৈ গৈ থকা নাই, আৰ নট গোয়িং টু শ্বিলং, নেগেটিভ হৈ যাব নট বহাই দিলে আৰু লগত নট। আৰু যদি ইয়াক যদি আমি ইণ্টাৰগেটিভ কৰিব লাগে তেতিয়াহ'লে আৰটো আগত আনিব লাগিব, আৰ ৰাম এণ্ড ৰহিম গোয়িং টু শ্বিলং দি তাৰপিছত কি কৰিব লাগিব, মই লিখিয়েই দিলোঁ, আৰটো আগত আহি যাব। আৰ আগতো মই আলোচনা কৰিছোঁ, তথাপিও অলপ দি আছোঁ ইয়াত, আৰ ৰাম এণ্ড ৰহিম, আৰ ৰাম এণ্ড ৰহিম গোয়িং টু শ্বিলং। ইয়াত যিহেতু ইণ্টাৰগেটিভ প্ৰশ্নবোধক, গতিকে মাৰ্ক অফ ইণ্টাৰগ্ৰেশ্যন লাগিব, এটা প্ৰশ্নবোধক যেন লাগিব, ইয়াত ফুল ষ্টপ দিলে কিন্তু ভুল হৈ যাব, সেইটোৱে অলপ মনত ৰাখিবলগীয়া। আৰ ৰাম এণ্ড ৰহিম গোয়িং টু শ্বিলং, ৰাম আৰু ৰহিমে শ্বিলঙলৈ গৈ আছেনে? ঠিক আছে, গতিকে একেবাৰে সহজ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ ক্ষেত্ৰত একোৱেই নাই, জাষ্ট আমি এটা এক্সাম্পল লৈ ইয়াত ফৰ্মেশ্যনটো ভালদৰে আয়ত্ত কৰিলেই হ'ল। ছাবজেক্ট প্লাছ এম ইজ আৰ প্লাছ প্ৰেজেণ্ট পাৰ্টিচিপল, অৰ্থাৎ প্ৰেজেণ্ট পাৰ্টিচিপল মানে কি, মেইন ভাৰ্বৰ লগত আই এন জি ইং যোগ কৰিলেই হ'ল, প্লাছ অবজেক্ট। ঠিক আছে, এইটো হ'ল প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স। আৰু প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সে ক্ৰিয়া এটা, কাৰ্য এটা বা ঘটনা এটা কি কৰে, বৰ্তমান সময়ত চলি থকা বুজায়, বৰ্তমান সময়ত চলি থকা বুজায়। ঠিক আছে, দ্য টিচাৰ, আৰু এটা এক্সাম্পল দি আছোঁ, দ্য
টিচার দ্য টিচার ইজ টেকিং হিজ ক্লাস নাও, দ্য টিচার ইজ টেকিং হিজ ক্লাস নাও। ঠিক আছে, শিক্ষকজনে এতিয়া তেওঁর কি করেছে, ক্লাসটো লয় আছে, অর্থাৎ পড়াই আছে। ঠিক আছে, আর একটা বেলে একটা এক্সাম্পল লো, কি লওয়া যায় ভালো একটা এক্সাম্পল বর্তমান পরিস্থিতি আপেক্ষে। দ্য গ্লোবাল ওয়ার্মিং, ঠিক আছে, দ্য গ্লোবাল ওয়ার্মিং, ইয়াত গ্লোবেল ওয়ার্মিং হাইলাইট করার কারণে ক্যাপিটেল জি আর ক্যাপিটেল ডাব্লিউ রাখব পড়া। দ্য গ্লোবেল ওয়ার্মিং ইজ ইনক্রিজিং, গোলকীয় উত্তাপ বাড়ি আছে না নাই। দ্য গ্লোবেল ওয়ার্মিং ইজ ইনক্রিজিং ডে বাই ডে, ডে বাই মানে দিনক দিনে, ডে বাই ডে দিনক দিনে বাড়ি আছে, বুঝতে। দ্য গ্লোবেল ওয়ার্মিং ইজ ইনক্রিজিং ডে বাই ডে, দিনক দিনে গোলকীয় উত্তাপ বাড়িয়ে আছে, কমে কমি থাকা নাই, বাড়িয়ে আছে, কারণ পরিবেশ প্রদূষিত হয়ে আছে, বায়ু প্রদূষিত হয়ে আছে, বিষাক্ত গ্যাস বায়ুমণ্ডলত বাড়িয়ে আছে, হ্যাঁ না? ঠিক আছে, মাই ফাদার অ্যান্ড আই, একটা কথা লক্ষ্য করিবা, মাই ফাদার অ্যান্ড আই, যেতিয়া কোনো একটা বেলেগ নাউনের লগতে হোক বা প্রণয়ের লগতে হোক, যদি আইটো যদি সংযুক্ত হয়ে যায়, আই অর্থাৎ মই সংযুক্ত হয় এন্ড এন্ড কনজাংশনের যোগেদি, তেতিয়াহ'লে আইটো সদায় পিছত বহিব, আগত নহব, যেনে হি এন্ড আই হব, আই এন্ড হি কিন্তু নহয়, হি এন্ড আই, মাই ফাদার এন্ড আই, রাম এন্ড আই, ঠিক আছে, রাম এন্ড আই কে হব, কেবল ইউর লগত কি জানি উল্টা হয়, আই এন্ড ইউ হয়, ইউ এন্ড আই নহয় কি জানি। ঠিক আছে, আর বাকি সব একেই, হি এন্ড আই, রাম এন্ড আই, মাই ফাদার এন্ড আই। এতিয়া মই এক্সাম্পল দি আছো, মাই ফাদার এন্ড আই আর, মাই ফাদার এন্ড আই দুজন মিলি কি প্লুরাল হয়ে গেল, আহি কারণে আর পড়ি, মাই ফাদার অ্যান্ড আই আর আর গোয়িং টু শিলং বা গুয়াহাটিতে দিলেই হল, গোয়িং টু শিলং, ওকে নাও, এতিয়া এতিয়া মই আর মোর কে পিতাই শিলংলৈ গৈ আছো। এতিয়া এটা কথা মোৰ মনত পৰিল, মই এইটো নোট হিচাপে, তোমালোকে মনত ৰাখিবা, নোট হিচাপে মই কৈ আছো মুখেৰে, ঠিক আছে, মৌখিকভাৱে মই কৈ আছো, লিখি নিদিওঁ মই, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সটো, টেন্সটো কি শ্বৰ্ট ফিউচাৰৰ কাৰণে ব্যৱহাৰ কৰা হয়, শ্বৰ্ট ফিউচাৰ মানে কি, শর্ট ফিউচার মানে কোনো একটা কাম অলপ পিছত মই করবলে গৈ আছো, করবলে গৈ আছো মানে বেশি সময় নাই মোর হাতত, ঠিক আছে, বা এক নির্দিষ্ট সময়ত মই করবলে গৈ আছো, তেতিয়াহলে তার প্যাটার্নটো, টেন্সটো আসলতে ফিউচার ইনডিফিনিট, টেন্সটো আসলতে কিন্তু টেন্সের যেটু কথা সেই হিসাবে কিন্তু ফিউচার ইনডিফিনিট, কিন্তু তার প্যাটার্নটো হয় প্রেজেন্ট ইনডিফিনিট টেন্সর, মানে মই একটা এক্সাম্পল দি আছো, মই কোনো একটা সভা যদি ভাষণ দিবলৈ গৈ আছো, তেতিয়াহলে মই কম যে মই এই বিষয়ে এতিয়া ভাষণ দিবলৈ গৈ আছো, তেতিয়া মই এনেকৈ নকওঁ যে আই উইল ডেলিভাৰ এ লেকচাৰ অন দিছ টপিক, মই এইটো বিষয়ত কি এইটো বিষয়ৰ ওপৰত এটি বক্তি বিষয়ৰ ওপৰত মই কি কৰিম, বক্তৃতা দিম, কিন্তু মই কেনেকৈ ক'ম, সেইটো ক'লেও শুদ্ধ হ'ব, কিন্তু এইটো ফর্মত যেতিয়া প্রেজেন্ট কন্টিনিউয়াস ফর্মত যেতিয়া কোৱা হ'ব, তেতিয়া এইটো বেছি স্পষ্ট আৰু বেছি গ্রহণযোগ্য আৰু এট্রাক্টিভ, বেছিভাগ ক্ষেত্রতে ইউজ কৰা হয় স্পিকিং ইংলিশতো,
বহুত ক্ষেত্রত ব্যবহার করা হয়। এটা মই কি কম, আই এম গোয়িং টু ডেলিভার, আই এম গোয়িং টু ডেলিভার এ লেকচার টুডে অর টুডে অর নাও অন দি অন দি টপিক অন দিস টপিক দ্যাট টপিক, কোনটো টপিক আছে সেইটো মই কৈ দিম, ঠিক আছে, এনেকে আই এম গোয়িং টু রিসাইট এ পয়েম নাও, মই এতিয়া এখন কবিতা আবৃত্তি কৰিবলৈ গৈছোঁ, আই এম গোয়িং টু সিংগিং এ সং নাও, মই এতিয়া এটি গীত গাবলৈ গৈ আছোঁ, গীতটোৰ নাম উল্লেখ কৰিব পৰা তেনেকুৱা। ইয়াত মই তাৰে এটা এক্সাম্পল দিছোঁ, আই এম গোয়িং, আই এম গোয়িং টু ডেলিভার, ডেলিভার মানে ডেলিভার এ লেকচার, ডেলিভার মানে কি ডেলিভার করা দিয়া, আই এম গোয়িং টু ডেলিভার এ লেকচার অন দিস টপিক, অন দিস টপিক নাও, মই এতিয়া এই বিষয়টির উপর বক্তৃতা দিবলৈ গৈ আছোঁ, ঠিক আছে। রাম ইজ গোয়িং টু রিসাইট এ পয়েম নাও, রামে এতিয়া এটি কবিতা আবৃত্তি কৰিবলৈ গৈ আছে ইত্যাদি, ঠিক আছে। গতিকে মই যিখিনি ইয়াত কথা বতৰা ক'লো দেখাই দিলোঁ, মোৰ মতে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ আৰু কিবা অসুবিধা থাকিব নালাগে, যদি কিবা অসুবিধা থাকে কিবা সুধিব লগা থাকে তেনেহ'লে কমেণ্টত তোমালোকে কি কৰিব পাৰা কমেণ্টত দিব পাৰা জনাব পাৰা, আজিৰ কাৰণে এইখিনি থাকক প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰ বিষয়ে। গতিকে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স আমি এনেকৈ পাওঁ, বৰ্তমান সময়ত চলি থকা বুজাবলৈ আছোঁ, আছে, আশা, এই তিনিটা ক্ষেত্ৰত আমি অসমীয়া ভাষাৰ ক্ষেত্ৰত যদি বুজাওঁ তেতিয়াহ'লে আমি কি কৰোঁ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ কৰোঁ। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স কোনো এটা ক্ৰিয়া বা কাৰ্য বৰ্তমান সময়ত চলি থকা বুজায়, ঠিক আছে। ইয়াৰ ফৰ্মেশ্যনটো কেনেকৈ এইখিনি আলোচনা কৰিলোঁ আৰু বাক্যবোৰ কেনেদৰে গঠন হয় এইবোৰ আলোচনা কৰিলোঁ, ঠিক আছে। গতিকে আজিৰ কাৰণে এইখিনি থাকক, ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সৰে কি কৰিম কিছুমান ভার্ব কারেকশন প্র্যাকটিস করিম, যাতে অল্প স্পষ্টভাবে বস্তুখিনি আমি ধরব পারো, ইয়ার ভার্ব কারেকশন আলোচনা করিম। সকলকে ধন্যবাদ জানাই আজির কারণে, ইমানতে ভিডিওটি সামরণি মারিছো, সকলকে ধন্যবাদ জানাইছো। হ্যাঁ, আর তোমালে চ্যানেলটি সাবস্ক্রাইব করবলে না পাহরিবা, আর বন্ধুসকল শেয়ার করবলে না পাহরিবা, ধন্যবাদ।